ছাগলী গুৰু সকলোৰে ভাগি হেৰি ঘৰলৈ যাওঁ, ঘৰত ঠিক হ'ব। মোৰ কিন্তু পুলিচটোৰ ওপৰত সন্দেহ আছে। ই তাৰমানে লালুকীক? নহয়, মই সেইটো কথা কোৱা নাই। সেই পুলিচজনে যে আমাৰ লালুকীক ধৰি দিব আশাকীন আছে। কিয় নোৱাৰিব? পুলিচৰ সেইটো দায়িত্ব। দেখিলে গম পোৱা যায় নহয় সেইজন পুলিচ কিমান দায়িত্ব থকা। সিহঁতৰ কাম সিহঁতে কৰিব, তুমি এনেই হেৰি কৰি নাথাকিবা। ক'তলৈ গৈ আছেনো? ঐ লালুকী, ক'ত আছে? লালুকী বলা। গুৰুদা, সিহঁতক কিয় মাৰিছে? এ, তোমাক কিডনেপ কৰিছিল। ইচ, সিহঁতে মোক পইচা ভৰাই দিবহে লৈ গৈছিল। ঐ, তই এই কথা বুজি পোৱা নহয়, বুজাই দে। মানে লালুকী, তোমাক সিহঁতে ক'ৰবাত বিক্ৰী কৰিবলৈ লৈ গৈছিল। ইচ, মোৰ লাজ লাগিছে পাই। হ'ব, লাজ লাগিব নালাগে। এতিয়া ঘৰলৈ বলা, আজিৰ পৰা এনেকৈ ওলাই নাহিবা। বলা, পৰীক্ষা চলি আছে, আপোনাৰ কিয় সোমাই আহিছে? কিয় এনেকে আহিছে? নহয়, এই দিম নে কি দিম নেকি? ও দাদা, এইজন মানুহ নহয় নেকি? লাগে বুলি দেখোন কোৱাই নাই। সেই ৰচুন ৰ, আমাক চিনি পোৱা নাই নেকি? আকৌ এবাৰ সুধি চাওঁ। দিম নেকি? লাগে নেকি? ও দাদা, মিলিছে মিলিছে। সোধ সোধ। ও দাদা, আপুনি লাগে নেকি বুলি ক'ব লাগিছিল। হোৱাট ননচেন্স। হেৰি, মানে এইটো লগ ভাইয়ে দি পঠাইছে। কোন ভাই? কি আছে ইয়াত? ভাই মুতাদন, আমি ভাই বুলি মাতো। ইয়াতে কি আছে? এফালে পৰীক্ষা চলি আছে আৰু আপুনি ইয়াত আছে। নহয় মানে, কোনোবা বোলে মুতাদনে এই বেগটো দিছে। কি কি আছে ইয়াত? মোক বিশ্বাস কৰক, মই নাজানো। অ' মাই গড, বনচোন নাইটো, চাকচোন চাক। অ' নালাগে নালাগে, আমি খুলিম। ও স্যার, ও স্যার, বোম সোম নাই, আমি খুলি দিছো রব। আমাল ধরছন? ও দাদা, এ হ্যাঁ আছে, চাও বোম নাই, আৰু লাগিলে আৰু আছে। ও, তার মানে নকল দিবলে আহিছো। তই র, মই ইতে পুলিশক ফোন কৰি আছো। আপুনি ধৰি ৰাখ, আমি আপোনাক ফোন কৰিম। পুলিশক ফোন নকৰিব। হেলো পুলিশ ষ্টেচন। প্ৰা দুইটা দৌৰ মাৰি গৈ সিহঁতৰ হাতৰ পৰা লালুকীক বচাই আনিছো। কি? ও, হয়নে লালুকী? ইচ, কথাটো কবলৈ কিবা মোক লাষ্টে পুকুৰখনত হেঁচা মাৰি ধৰিছে। এই লাষ্টটোৱে এই ঘেঁচা মাৰি ধৰি মাৰিব কেতিয়াবা? এইটো নিজেতো মৰিব, মৰিবই, আমাকো মাৰিব কেতিয়াবা। এই লাষ্টটো অলপ কমোৱা ঐ, মোৰ লাজ লাগে পাই। মই হলো গুৰু সকলোৰে ভাগি।